আজি পবিত্ৰ মেডাম মেফি সমগ্ৰ অসমবাসীৰ লগতে যোৰহাটৰ মৌবন্ধাস্থিত চাওলং চুকাফা সমন্বয় ক্ষেত্ৰতো অতি উলহ পালহেৰে আয়োজন কৰা হয় মেডাম মেফিৰ লগত সংগতি ৰাখি স্বৰ্গদেউ চাউলং চুকাফা সমন্বয় ক্ষেত্ৰত সদৌ অসম ভিত্তিত প্ৰাইজমণি ৰচনা আৰু চিত্ৰাংকণ প্ৰতিযোগিতা অনুষ্ঠিত হয় প্ৰতিযোগিতাখনিত বহুসংখ্যক প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰা পৰিলক্ষিত হয় অতিথি হিচাপে উপস্থিত থাকে পোষলীয়বিধৰ মুখ্য সম্পাদক অমৰ বৰুৱা চাউলুং চুকাফা সমন্বয় ক্ষেত্ৰৰ উপ সভাপতি অৰুণ বৰপাত্ৰ প্ৰশাসনিক অধীক্ষক লক্ষ্যহীৰা বৰা জ্যেষ্ঠ সাংবাদিক যোগেশ ৰুজা ৰমেন শইকীয়া যোৰহাট জিলা কৰ্মচাৰী পৰিষদৰ উপ সভাপতি প্ৰাণজিত বৰুৱা ৰচনা প্ৰতিযোগিতাখনিৰ বিচাৰক হিচাপে থকা মঞ্জিৰা শইকীয়া যোৰহাট জিলা সংগ্ৰহালয় বিষয়া অৱন্তিকা পৰাশৰ চিত্ৰাংকনৰ বিচাৰক পৰিক্ষেতেপ বৰুৱা উপস্থিত থাকে অনুষ্ঠানটি আঁত ধৰে চুকাফা সমন্বয় ক্ষেত্ৰৰ সংগ্ৰহালয় সহকাৰে চিলমিল পৰাশৰে যোৰহাটৰ জে বি ৰোডত অৱস্থিত জ্যোতিষ্পা ড্ৰাগছ আপোনালোকৰ সেৱাত জ্যোতিষ্মান ড্ৰাগছ আমাৰ ইয়াত শিশুসকলৰ লগতে প্ৰাপ্ত বয়স্ক পুৰুষ মহিলাসকলৰ বিভিন্ন ৰোগৰ ঔষধ উপলব্ধ পুৱা ন বজাৰ পৰা নিশা দহ বজালৈ খোলা থকাৰ লগতে বিভিন্ন ঔষধ ৰেহাই মূল্য উপলব্ধৰ ব্যৱস্থা আপোনালোকৰ জৰুৰীকালীন সেৱাৰ বাবে জ্যোতিষ্মান ড্ৰাগছ আমি সদায় সাজু আমাৰ ঠিকনা জে বি ৰোড যোৰহাট